নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ স্টুডিওত মগিতাশ্রী প্রথমটো খবর গুৱাহাটীত অব্যাহত আছে কংগ্রেসৰ মাৰাথন বৈঠক আগন্তুক উপনির্বাচনৰ পঞ্চায়ত নিৰ্বাচনৰ ৰণনীতি প্ৰস্তুত কৰাৰ বাবে প্ৰদেশ কংগ্ৰেছৰ তত্ত্বাবধায়ক জিতেন্দ্ৰ সিংৰ উপস্থিতিত ধাৰাবাহিক বৈঠকত বহিছে প্ৰদেশ কংগ্ৰেছ নেতৃত্ব তৃণমূল কৰ্মীৰ লগতে বুথ পৰ্যায়ৰ সভাপতিৰ সৈতে বৈঠকত বহিল জিতেন্দ্ৰ সিং লগতে প্ৰদেশ কংগ্ৰেছৰ নেতৃবৃন্দ বুধবাৰে হোটেল লিলিত অনুষ্ঠিত হৈছে কংগ্ৰেছৰ সংসদীয় পৰিক্ৰমা কমিটিৰ বৈঠক এই বৈঠকত উপস্থিত থাকে কংগ্ৰেছৰ আটাইকেইগৰাকী বিধায়কৰ লগতে শীৰ্ষ নেতৃত্ব কাছাৰ ভুৱন পাহাৰত প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা অসম আৰক্ষী উগ্ৰপন্থীৰ মাজত এই ভয়ংকৰ সংঘৰ্ষ আৰক্ষীৰ গুলীত নিহত তিনিটা মাৰ উগ্ৰপন্থী নিহত উগ্ৰপন্থী দুটাৰ এটাৰ ঘৰ কাছাৰত আৰু এটাৰ ঘৰ মণিপুৰত নিহত উগ্ৰপন্থী তিনিটাৰ মৃতদেহ শিলচৰ মেডিকেল কলেজ হাস্পতালৰ মৰ্গ অসম আৰক্ষী উগ্ৰপন্থীৰ মাজত হোৱা সংঘৰ্ষত আহত অসম আৰক্ষীৰ তিনিগৰাকী জোৱান আহত অসম আৰক্ষীৰ জোৱান কেইগৰাকীক চিকিৎসাধীন কৰোৱা হৈছে এছ এম চি এইচত মঙলবাৰেও ধলাইত গ্ৰেপ্তাৰ হৈছিল তিনিটা উগ্ৰপন্থী ধলাইৰ গংগানগৰত মাৰনাছৰ সৈতে গ্ৰেপ্তাৰ হৈছিল উগ্ৰপন্থীকেইটা ধৃত তিনি উগ্ৰপন্থীক লৈ মঙলবাৰে নিশা অসম আৰক্ষীয়ে চলাইছিল অভিযান অভিযানৰ মাজতে পাহাৰৰ পৰা আৰক্ষী লৈ গুলীবৰ্ষণ আৰম্ভ কৰিছিলে মাৰ উগ্ৰপন্থীৰ দলে প্ৰায় এঘণ্টা ধৰি অসম আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত হৈ থাকিল সংঘৰ্ষ অশোক গোৱেলৰ হত্যাকাণ্ডৰ সৈতে জড়িত এজনক গ্ৰেপ্তাৰ গোৱালপাৰা আৰক্ষীয়ে জালত পেলাইছে জাহিদুল ইছলাম নামৰ ডকাইতটো মঙলবাৰে নিশা গোৱালপাৰাৰ বলদমাৰী চৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে জাহিদুলক জাহিদুল ইছলাম আছিল ডকাইতৰ দলটোৰ গাড়ী চালকজন জাহিদুল ইছলামক গোৱালপাৰা আৰক্ষীয়ে কৰিছে জেৰা অশোক গোৱেল হত্যাকাণ্ডত জড়িত আন কেইটা অভিযুক্তৰ সন্ধানত আৰক্ষীৰ অভিযান চলিছে গোৱালপাৰাৰ কল্যাণপুৰা দেওবাৰে হত্যা কৰিছিল ব্যৱসায়ী গোৱেলক দুৰ্বৃত্তৰ পুত্ৰৰ সন্মুখতে গুলীয়াই হত্যা কৰিছিলে অল্ট বাহনত উঠি আহিছিল অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলটো হাতীকাৰ ছয়েদ আলী হত্যাকাণ্ডৰ সৈতে জড়িত চাৰিজনক আটক কুকুৰবাৰী সুন্দৰবনত বন্ধুৱে হত্যা কৰিছিলে ছয়েদ আলী হত্যাকাণ্ডৰ সৈতে মৃত আলীৰ ধৃতকেইজন জড়িত থকাৰ সন্দেহ কৰা হৈছে স্থানীয় ৰাইজৰ সন্দেহৰ ভিত্তিতে আৰক্ষীয়ে চলাইছে তদন্ত বাৰ জুলাইত সংঘটিত হৈছিল হত্যাকাণ্ড বাংলাদেশ সীমান্তত ছিকিমৰ ভূতপূৰ্ব মন্ত্ৰী আৰ চি পৰেলৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে 7 জুলাইৰ পৰা সন্ধানহীন হৈ আছিল ছিকিমৰ এসময়ৰ প্ৰভাৱশালী মন্ত্ৰীগৰাকী বাক্সাৰ শালমাৰী খুচুৰাবাৰীত চোৰৰ সন্ত্ৰাস চলিছে সোমবাৰে নিশা ধাৰাষাৰ বৰষুণৰ সুযোগ লৈ খুচুৰাবাৰীৰ জি এছ বি বড়ো হাইস্কুলত চোৰে চলালে চাফা অভিযান বিদ্যালয়খনৰ শ্ৰেণীকোঠাৰ 18খনকৈ ফেন লগতে বেল পানী যোগান ধৰা আঁচনিৰ মটৰ আৰু এইফালে ছাত্ৰ ছাত্ৰীৰ খেলাৰ সামগ্ৰী চুৰ কৰি নিছে নগাৰ আমোলাপট্টিটো চোৰৰ লুটপাট চলিছে প্ৰশান্ত কুমাৰ বৰা নামৰ দুগৰাকীৰ ঘৰত চুৰি কাণ্ড ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে লুটপাট কৰিলে লৈ গ'ল প্ৰায় 3 লাখ টকাৰ সোণৰ আ অলংকাৰ লগতে নগদ 80,000 টকা চিকিৎসাৰ বাবে গুৱাহাটী লৈ আহিছিল পৰিয়ালটো মাজুলীৰ ব্ৰহ্মপুত্ৰত আবদ্ধ ৰোপেক্স জাহাজ মাজুলীৰ অফলামুখৰ পৰা নিমাতিলৈ অভিমুখী আছিল জাহাজখন জাহাজখনত থকা শতাধিক যাত্ৰীৰ মাজত হাহাকাৰ লাগিছে জাহাজখনত আছে 12খনকৈ চাৰিচকীয়া বাহন আৰু 40খন বাইক বুধবাৰে পুৱা 8:30 বজাত নিমাতি অভিমুখে যাত্ৰা আৰম্ভ কৰিছিল জাহাজখন যাত্ৰীসকলক সুকলমে উদ্ধাৰৰ বাবে ৰাওনা হৈছে এছ ডি আৰ এফ বাহিনী শীঘ্ৰে নিৰ্মাণ সম্পূৰ্ণ হ'ব মাজুলীৰ যুগনিধাৰী মথাৰী ছিগা অংশটো ব্ৰহ্মপুত্ৰ বাঢ়নী পানীয়ে মথাৰীটো ব্ৰহ্মপুত্ৰৰ পানীয়ে মথাৰীটো ছিগি নিয়াৰ বাবে 20খনকৈ গাঁৱৰ যাতায়াত আৰু যোগাযোগ ব্যাহত হৈ পৰিছে শিৱসাগৰ দিচাং ৰজাবাৰী 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দিচাং দলঙত ভয়ংকৰ দুৰ্ঘটনা মঙলবাৰে নিশা দলঙৰ ৰেলিং ভাঙি দিচাং নদীত পৰিল বাৰচুকীয়া এখন ট্ৰাক নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ ৰেলিং ভাঙি পানীত পৰিল ট্ৰাকখন কথমপি প্ৰাণ ৰক্ষা পৰিছে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনক তিনিচুকীয়াৰ পৰা ৰদকঢ়িয়া যোৰহাটলৈ আহি থকা অৱস্থাত শিৱসাগৰ দিচাং ৰজাবাৰীত সংঘটিত হৈছে দুৰ্ঘটনাটো চালক হেণ্ডিমেন দুয়োজনে নদীত পৰিছিল যদিও সাঁতুৰি পাৰ হ'বলৈ সক্ষম হয় পাৰত উঠি আহে দুৰ্ঘটনাত আহত দুয়োজনকে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৃত্ৰিম বানৰ পিছতে অধিক বিধ্বস্ত হৈ পৰিছে গুৱাহাটী মহানগৰীৰ প্ৰায়বোৰ বাটপথ আৰু পথত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ গুৱাহাটীৰ প্ৰায়বোৰ পথত উপপথত এতিয়া জৰাজীৰ্ণ অৱস্থা লৈছে পানী ভৰি থকাৰ বাবে ধৰিবই নোৱাৰি গাঁত ক'ত আছে যাৰ বাবে যিকোনো মুহূৰ্ততে অঘটনো ঘটাৰ আশংকা গুৱাহাটীত অপৰিকল্পিতভাৱে পথৰ ওপৰতে চলি থকা নিৰ্মাণ কাৰ্যসমূহৰ বাবেও অধিক ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি মৰণত সৰন্ধী মহানগৰীকে অব্যাহত ৰাখিবলগীয়া হৈছে দৈনিক যাতায়াত ব্যৱস্থা কিন্তু ইমানৰ পিছতো কাণষাৰ নাই মহানগৰ প্ৰশাসন বা জি এম চিৰ কলিয়াবৰৰ হাতীমৰা মথাউৰিত আশ্ৰয় শিবিৰত থকা জখলাবন্ধাৰ কেৰি বাকৰি গাঁৱৰ বানাক্ৰান্ত খাদ্য যোগান ধৰিছে কেইগৰাকীমান শিক্ষকে হাতীমৰা মথাউৰিৰ বান শিবিৰত থকা শতাধিক বানাক্ৰান্তক এসাঁজ ৰান্ধি খাদ্য আগবঢ়াইছে কলিয়াবৰৰ 10জনীয়া শিক্ষকৰ গোটটোৱে নিশা হলে অন্ধকাৰৰ ডুব গৈ থকা হাতীমৰা মথাউৰিৰ ওপৰত থকা আশ্ৰয় শিবিৰত পোহৰৰ ব্যৱস্থা কৰিবলৈ প্ৰশাসনলৈ দাবী জনাইছে বানাক্ৰান্তসকলে সম্প্ৰতি বন্যহস্তীৰ বৃহৎ জাক এটাই অৱস্থান কৰি আছে হাতীমৰা নৈপৰীয়া এলেকাটোত প্ৰায় হাতীমৰা মথাউৰিৰ দিশে আহে হাতীৰ জাকটো যাৰ বাবে ভয় শংকাত নিদ্ৰাহৰণ হৈছে এই বানাক্ৰান্ত লোকসকলৰ
গুলিয়াবাৰত অব্যাহত আছে ঢেকিয়াপতীয়া বাঘৰ আতংক সোণাৰী কামাখ্যা গাঁৱত ইতিমধ্যে ছটা গৰু নিধন কৰিছে বাঘে বানৰ কবলত পৰা কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত হয়তো ওলাই আহি কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় গ্ৰহণ কৰি আছে এই ঢেকিয়াপতীয়া প্ৰকাণ্ড বাঘবোৰে ইতিমধ্যে কলিয়াবাৰ চাহ বাগিচাৰ ভিন্ন স্থানত হিলঘাট বনখণ্ডৰ বনকৰ্মীয়ে দলে তেওঁলোকে পহৰা দি ব্যৱস্থা কৰিছে বাঘৰ গতিবিধি নিৰীক্ষণ কৰি আছে বাঘৰ সন্ধানৰ বাবে কলিয়াবাৰ চাহ বাগিচাত কেমেৰা স্থাপন কৰিছে বন বিভাগে কামাখ্যা গাঁৱৰ এগৰাকী লোকৰ চিত্ৰনলা খেতিত কেইবাবাৰো প্ৰত্যক্ষ কৰা গৈছে ঢেকিয়াপতীয়া বাঘৰ বিচৰণ চিত্ৰনলা খেতিত পুখুৰীত পানী খাবলৈ প্ৰায় আহে তিনিটাকৈ ঢেকিয়াপতীয়া বাঘ যাৰ বাবে এতিয়া আতংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ বাঘৰ মুক্ত বিচৰণৰ বাবে কলিয়াবৰ চাহ বাগিচাৰ মাজেদি যোৱা কামাখ্যা গাঁৱৰ পৰা হিলঘাট কামাখ্যা দেৱালয় সংযোগী পথটোত নিষেধাজ্ঞা আৰোপ কৰিছে প্ৰশাসনৰ ফালৰ পৰা বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈকে পথেৰে যাতায়াত কৰা নিষেধাজ্ঞা দিছে কলিয়াবৰ মহকুমা প্ৰশাসনে পথটোত আৰক্ষী আৰু বন বিভাগৰ লোক মোতায়নৰ দাবী কৰিছে অঞ্চলবাসীয়ে কলিয়াবৰৰ ঢেকিয়াপতীয়া বাঘৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে 3 যুৱকৰ কামাখ্যা গাঁৱৰ পাছফালে 3 যুৱকে খোজকাঢ়ি গৈ থকাৰ সময়তে যুৱককেইজনৰ পিছফালে এটা বাঘ বিচৰণ কৰি থকা প্ৰত্যক্ষ কৰিছিলে বাঘটো দেখি চিঞৰ পাখৰ কৰা বিপৰীত দিশে আঁতৰি যোৱা প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘটো ঘটনাৰ শিহৰণকাৰী বৰ্ণনা দাঙি ধৰিছে 3গৰাকী লোকে যুৱককেইজনে ঢেকিয়াপতীয়া বাঘটো প্ৰত্যক্ষ কৰাৰ সময়ত এটা ছাগলী নিধন কৰি মুখত লৈ অহা প্ৰত্যক্ষ কৰিছিলে যাৰ বাবে হয়তো বাঘৰ আক্ৰমণৰ পৰা যুৱককেইজন কথমপি ৰক্ষা পৰিছে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱা গৃহ সমষ্টিৰ উন্নয়নৰ ফপলা স্বৰূপ যেন ওলাই পৰিছে প্ৰতিবছৰে ৰাইজে কাঠিৰ ধন ভাঙি নিৰ্মাণ কৰি অহা বাঁহৰ সাঁকোৰে বিপদসংকুলভাৱে যাতায়াত কৰি আছে তামোলপুৰ জিলাৰ বৰবিলা অঞ্চলৰ ৰাইজৰ দুখ দুৰ্দশা আগন্তুক বিটিচি পৰিষদীয় নিৰ্বাচনৰ লগত অঞ্চলটোৰ বাট পথৰ লগতে গুৱাকুচিৰ ৰাইজৰ স্বাৰ্থত এখন দলং নিৰ্মাণ কৰি দিবলৈ দাবী জনাইছে উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰহঢলা কটাহ বজাৰ জি এন আৰ চি পটপথৰ আমি দুৰৱস্থা দেখুৱাইছো 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথটোৰ দুৰৱস্থাৰে জলাকাল খুৱাইছে ৰাইজক পথটোৰ সৃষ্টি হোৱা গাঁতত পানী জমা হৈছে যাৰ বাবে সঘনাই সংঘটিত হৈছে দুৰ্ঘটনা কিন্তু পথছোৱা তদাৰক কৰিও লোক নিৰ্মাণ বিভাগে আজিলৈকে মেৰামতি কৰাৰ ব্যৱস্থা নকৰাৰ অভিযোগ শাৰীৰিকভাৱে সক্ষম অনিল স্বৰ্গীয়াৰী নামৰ যুৱকজনে ই ৰিক্সা চলাই জীৱিকা নিৰ্বাহৰ এটা বাট উলিয়াইছে প্ৰচেষ্টা কৰি আছে ক্ষমা কৰিব জোনাইৰ মিছামৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত জাৰ্মনবাৰী গাঁৱৰ অনিলে উৰুখা পজাৰ মাজতে চৰকাৰী কোনো সাহায্য নোপোৱাকৈ চলাই গৈছে এক কঠোৰ জীৱন সংগ্ৰাম ৰাজ্যত বানৰ সমান্তৰালকৈ এনচেফেলাইটিছ আৰু ডেংগীৰ প্ৰাদুৰ্ভাৱ বাঢ়িছে ধেমাজি জিলাত এপৰ্যন্ত জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈছে 16গৰাকী লোক ডেংগী 3জন আৰু AEC সদৃশ ৰোগত বা AEC 37গৰাকী লোক আক্ৰান্ত হৈছে এই মুহূৰ্তলৈকে ধেমাজিত জাপানীজ এনচেফেলাইটিছ আক্ৰান্ত হৈ 2গৰাকী লোকৰ মৃত্যু ঘটিছে লগতে AEC 1গৰাকী লোকৰ মৃত্যু ঘটিছে ধেমাজিত এনচেফেলাইটিছ আৰু ডেংগীৰ প্ৰাদুৰ্ভাৱ এটা এলেকাত ঘটাত স্বাস্থ্য বিভাগৰ ফালৰ পৰা ফগিঙৰ ব্যৱস্থা কৰা হৈছে লগতে ঔষধযুক্ত আঁঠুৱা বিতৰণৰ সমান্তৰালকৈ বিভিন্ন স্থানত সজাগতা সভা আয়োজন কৰিছে ধেমাজি স্বাস্থ্য বিভাগে শংকৰদেৱ সংঘ বাক্সা জিলা সংস্কৃতি শাখাৰ বৰগীত শংকৰী নৃত্য আৰু খোল বাদন প্ৰশিক্ষণ কৰ্মশালাৰ সামৰণি আনন্দপুৰ প্ৰাথমিক শাখাৰ অতিথ্যত আনন্দপুৰ প্ৰাথমিক বিদ্যালয় চৌহদত 12 জুলাইৰ পৰা 5 দিনীয়াকৈ অনুষ্ঠিত কৰ্মশালাৰ মঙলবাৰে সামৰণি পৰে বন্ধন বেংকে বহু নিবনুৱাক দিছে সংস্থাপনৰ বাদ বজালি জিলা ধুমাৰপুৰৰ ৰাজাঘাটৰ বিচিত্ৰা ৰাণী ঘোষ আৰু ললিতা মণ্ডল নামৰ মহিলা দুগৰাকীয়ে বন্ধন বেংকৰ পৰা 10,000 টকাৰ ঋণ লৈ কাপোৰৰ দোকান খুলিছে আৰম্ভ কৰিছে স্বাৱলম্বিতাৰ বাট সংস্কৃত ভাষাৰ প্ৰসাৰ তথা পুনৰুজ্জীৱিত কৰা ব্যৱস্থা কৰাৰ লক্ষ্যৰে কৰিমগঞ্জত আৰম্ভ হৈছে এটা বিশেষ কৰ্মশালা কৰিমগঞ্জৰ সৰস্বতী বিদ্যা নিকেতনত আৰম্ভ হৈছে 9দিনীয়া আৱাসীয় সংস্কৃত প্ৰবোধন বৰ্গৰ কৰ্মশালা 16 জুলাইৰ পৰা আৰম্ভ হোৱা এই কৰ্মশালাৰ 24 জুলাইত সামৰণি পৰিব দৰং জিলাৰ প্ৰস্তাৱিত চিকিৎসা মহাবিদ্যালয় স্থাপনক লৈ এক ৰাজহুৱা সভা অনুষ্ঠিত হয় মঙলদৈ জিলা পুথিভঁৰালত অনুষ্ঠিত হয় ৰাজহুৱা সভাখন দৰং জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত এই ৰাজহুৱা সভাখনত ৰাইজৰ প্ৰতিনিধিৰূপে জিলাখনৰ কেইবাগৰাকী বিশিষ্ট ব্যক্তিয়ে মতামত ব্যক্ত কৰে বি এছ প্ৰডাকশ্যনৰ উদ্যোগত অনুষ্ঠিত গ্লামাৰ এণ্ড গ্লছ ইউনিভাৰ্ছ 2024 প্ৰতিযোগিতাত বিজয়ীসকলক সম্বৰ্ধনা জনোৱা হয় 14 জুলাইত কোচবিহাৰত অনুষ্ঠিত হৈছিলে এই প্ৰতিযোগিতাত বঁটা প্ৰাপকসকলক জ্যোতি চিত্ৰবনত সম্বৰ্ধনা জ্ঞাপন কৰা হয় 5 ৰাজ্যৰ মডেলে অংশগ্ৰহণ কৰিছিল এই প্ৰতিযোগিতাত পঞ্জাৱৰ অমৃতসৰত 7 কেজি হেৰইনৰ সৈতে 2 সৰবৰাহকাৰীক আটক কৰিছে ধৃত সৰবৰাহকাৰীকেইটাৰ পৰা পিষ্টল 5টা লগতে 5টা কাৰ্টিজ আৰু 5টা মেগজিন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ধৃত সৰবৰাহকাৰীকেইটা পাকিস্তানৰ সৈতে সম্পৰ্ক থকাৰ তথ্য লাভ কৰিছে পঞ্জাৱ আৰক্ষীয়ে বিহাৰৰ সাৰণৰ ধন দিহ গাঁওখনত নৃশংস এটা হত্যাকাণ্ড মঙলবাৰে নিশা কোনো দুৰ্বৃত্তই এগৰাকী লোকক আৰু তেওঁৰ 2 নাবালিকা কন্যাক নৃশংসতাৰে হত্যা কৰে এই ঘটনা নিহত লোকগৰাকীৰ পত্নীও গুৰুতৰভাৱে আহত হৈছে পত্নী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে নিহত লোকগৰাকী আৰু এই হত্যাকাণ্ডত জড়িত 2 হত্যাকাৰী সুধাংশু কুমাৰ আৰু অংকিত কুমাৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে
মধ্যপ্ৰদেশৰ ইন্দোৰৰ বিজয়নগৰত এটা বেংকত অস্ত্ৰধাৰী ডকাইতৰ দলে লুটপাট কৰিলে লক্ষাধিক টকা লুটিলে পঞ্জাৱ নেচনেল বেংকৰ শাখাত দিন দুপৰতে কাৰ্যালয় চলি থকাৰ সময়তে কেইটামান মুখাপিন্ধা অস্ত্ৰধাৰী ডকাইতৰ দলে প্ৰৱেশ কৰি লুটি নিলে লক্ষাধিক টকা ইতিমধ্যে ঘটনা সন্দৰ্ভত জোৰদাৰ ৰূপত তদন্ত চলাইছে জম্মু কাশ্মীৰৰ অনন্তনাগ জিলাস্থিত পাহালগ্ৰামত অব্যাহত আছে অমৰনাথ যাত্ৰা 29 জুনৰ পৰা প্ৰতিদিনে হাজাৰ হাজাৰ ভক্তই দৰ্শন কৰিছে অমৰনাথ ধাম আৰু এই যাত্ৰাৰ সময়তে ভক্তসকলৰ যাতে কোনো অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে নিজে তদাৰক কৰিছে সমগ্ৰ পৰিৱেশ উপলমে বিবাহ সম্পন্ন হোৱাৰ পিছতে মঙলবাৰে জামনগৰত উপস্থিত হয় নৱ দম্পতি আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্ট জামনগৰৰ বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হয় নৱবিবাহিতা দম্পতি বিমানবন্দৰত আনন্দ ৰাধিকাক আদৰাৰ বাবে বিশেষ প্ৰস্তুতি দেখালে আনন্দ আম্বানী আৰু ৰাধিকাৰ আদৰাৰ বাবে জামনগৰৰ ৰাজপথৰ দুয়োকাষে লগোৱা হ'ল বেনাৰ উলহ মালহেৰে নৱদম্পতিক আদৰণি জনোৱা হয় উপস্থিত ৰাইজক ধন্যবাদ জনালে ফুলেৰে সজ্জিত বাহনেৰে বিমানবন্দৰৰ পৰা ৰিলায়েন্স টাউনশ্বিপত উপস্থিত আনন্দ ৰাধিকা মুকলি আকাশৰ তলত চাঞ্চল্যকৰ পংখী কাণ্ডৰ অভিযুক্ত নীতিকেশটা দুমাহৰ পিছতেই জামিনত মুক্তি লাভ কৰিছে পংখী সন্দিকৰ স্বামী নীতিকেশে আৰক্ষীয়ে সঠিকভাৱে তদন্ত নকৰাৰ বাবে অভিযুক্ত নীতিকেশটাছে জামিন লাভ কৰাৰ অভিযোগ পংখী সন্দিকৰ পিতৃ মাতৃৰ পংখীৰ মৃত্যুৰ ফৰেনচিক ৰিপৰ্টত কি আছে সেই বিষয়ে তদন্তকাৰী বিষয়ে অৱগত নকৰাক লৈ ক্ষোভিত পংখী দুৰ্ভগীয়া পিতৃ মাতৃ 3 মে'ৰ নাম ৰূপত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিলে পংখী সন্দিকৰ মৃতদেহ 4 মে'ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল পংখীৰ স্বামী নীতিকেশটাছক মাটিয়া ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে বিভিন্ন দল সংগঠন ওলাই আহিছে প্ৰতিবাদ শব্দ সাব্যস্ত কৰিছে বৃদ্ধাক ধৰ্ষণ কৰি হত্যা কৰাৰ চেষ্টা চলোৱা লম্পট আজিজুৰ ৰহমানক কঠোৰ শাস্তিৰ দাবীত মাটিয়া সচেতন ৰাইজৰ উদ্যোগত গোৱালপাৰা কেইবাটাও দল সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ বাইহাটা চাৰিআলিত 6 লেনযুক্ত পথ আৰু উৰণীয়া সেতু নিৰ্মাণৰ লগতে পথৰ দাঁতিত নিৰ্মাণ হৈছে পানী ওলাই যোৱা নলা কিন্তু নিৰ্মাণকাৰী সংস্থাটোৱে নলা নিৰ্মাণৰ ক্ষেত্ৰত কোনোধৰণৰ গাইডলাইনৰ নিয়মবোৰ গাইডলাইন নমনাৰ বাবে অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে নলাটো যি হিচাপত নিৰ্মাণ কৰিব লাগে সেই হিচাপত নিৰ্মাণ নকৰাৰ অভিযোগ ৰাইজৰ ধেমাজিত ক্ৰমাৎ জটিল হৈ পৰিছে বান পৰিস্থিতি ভজকা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পানী বাগৰিছে বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যাৰ ফলত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুচকীয়া তিনিচকীয়া আৰু চাৰিচকীয়া বাহনৰ চলাচলত নিষেধাজ্ঞা আৰোপ কৰিছে প্ৰশাসনে ধেমাজি কাংকুৰ কুটিৰ বাঢ়নী পানীয়ে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি কৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ ঘাইপথত সৃষ্টি হোৱা গাঁতৰ ফলত দুৰ্ঘটনাৰ আশংকাত যান বাহন চলাচলৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰিছে জিলা প্ৰশাসনে ধেমাজিৰ বিকল্প পথ হিচাপে লক্ষীমপুৰ দিশৰ পৰা অহা যাত্ৰীসকলে চমৰাজান তিনিআলি হৈ নৰৱাথান বুটিকুৰ টেলিজান হৈ যাব লাগিব ধেমাজিৰ পৰা অহা যাত্ৰীসকলৰ বাবে টেলিজানৰ পৰা বুটিকুৰ নৰৱাথান চমৰাজান ওলোৱা ব্যৱস্থা কৰিছে কলিয়াপৰা বৰগুলি ৰাইজে নিজৰ গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰিছে বাঁহৰ দলংখন 2 নম্বৰ বৰগুলিৰ নৈ কাষৰীয়া ৰাইজে সাজি উলিয়াইছে দলংখন ব্ৰহ্মপুত্ৰৰ প্ৰথমটো বানে বৰগুলিৰ পৰা নদী কাষলৈ যোৱা পথছোৱা বাঢ়নী পানীয়ে সহায় লৈ গৈছে যাৰ ফলত জমৰ যন্ত্ৰণা ভোগ কৰিবলগীয়া হৈছে বৰগুলিৰ নৈপৰীয়া ৰাইজে জাগীৰোডৰ শিল ভঙা পুনৰ চলিল উচ্ছেদ অভিযান ৰেল বিভাগৰ ভূমি বেদখলৰে একাংশ লোকে সাজিছিল ঘৰ দুৱাৰ আৰু দোকান পোহাৰ উচ্চ ন্যায়ালয়ত দাখিল কৰা আবেদন খাৰিজৰ পিছতে প্ৰশাসনে লাভ কৰিলে উচ্ছেদ অভিযান প্ৰশাসনে ক্ষমা কৰিব আৰম্ভ কৰিলে উচ্ছেদ অভিযান অৱশ্যে উচ্চ ন্যায়ালয়ত আবেদন জনোৱা 10 গৰাকী লোকৰ পৰিয়ালক বাদ দিহে চলিছে এই উচ্ছেদ অভিযান সময়খিনিতে এটা বিৰতিৰ মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কমিটিৰ সভাপতিৰ বিৰুদ্ধে 13খন জিলাৰ অনাস্থা প্ৰস্তাৱ কেন্দ্ৰীয় সভাপতি সীতীশ বৰ্মনসহ আন দুজনক সংগঠনৰ পৰা বহিষ্কাৰৰ সিদ্ধান্ত লৈছে সভাপতিগৰাকীয়ে সংগঠনটোৰ কাম কাজত পিঠি দি নিজৰ ৰাজনৈতিক লাভালাভৰ বাবে কাম কৰি থকাৰ অভিযোগ তুলিছে সংগঠনটোৰ 13খন জিলাৰ সমিতিয়ে ৰঙিয়াত অনুষ্ঠিত হোৱা এখন প্ৰতিনিধি সভাত সভাপতি সীতীশ বৰ্মনক সংগঠনটোৰ পৰা বহিষ্কাৰ কৰা হয় ইয়াৰ সমান্তৰালকৈ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ পৰা পাৰ্থজ্যোতি বৰা কমলেশ্বৰ ৰায়কো বহিষ্কাৰ কৰাৰ সিদ্ধান্ত লৈছে প্ৰতিনিধি সভাখনত ৰঙিয়াত অনুষ্ঠিত হোৱা প্ৰতিনিধি সভাখনত অৰবিন্দ দাসক সভাপতি হিচাপে লৈ এখন তদৰ্থ কমিটি গঠন কৰি দিয়া হৈছে আগন্তুক সময়ছোৱাত যেতিয়ালৈকে নতুন কমিটি গঠন নহয় তেতিয়ালৈকে এই তদৰ্থ কমিটিখনে সংগঠনটোৰ সকলোখিনি কাম কাজৰ চোৱা চিতা কৰাৰ সিদ্ধান্ত হৈছে
তামুলপুর জেলা ছাত্র সন্থার উত্তাল প্রতিবাদ তামুলপুর আঞ্চলিক ছাত্র সন্থার কার্যালয়ের সমীপত রঙিয়া ভূটান রাজপথত উত্তাল প্রতিবাদ সাব্যস্ত 2014 সনের 31 ডিসেম্বরের পূর্বে অসমলৈ অহা নাগরিকত্ব সম্পর্কীয় গোচর বিদেশী ন্যায়াধীকরণ নপঠিয়াবলৈ জারি করার অধিসূচনার বিরোধিতারে ছাত্র সন্থা সাব্যস্ত করেছে প্রতিবাদ কাবলবতৰ বাবে চৰকাৰে জাৰি কৰা অধিসূচনাৰ বিৰুদ্ধে শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ মঙলবাৰে আছো হতাধিক কৰ্মী তথা বিষয়ববীয়া কাবলবতৰ বিৰুদ্ধে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ আহোম মৰা নটসহ অসমৰ ছয় জনগোষ্ঠীয়ে লাভ কৰিব জনজাতিকৰণৰ মৰ্যাদা শিৱসাগৰত সোমবাৰে নিশা আটাচুৰ প্ৰতিষ্ঠা দিৱসৰ অনুষ্ঠানত উপস্থিত থাকি মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্গৰিটাই ধেমাজিত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ধেমাজি জিলা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ হ'ব ধেমাজি জিলা ছাত্ৰ সন্থাই সদৰৰ থানা তিনিআলিত কাৰ প্ৰতিলিপি দাহ কৰি বিভিন্ন শ্লোগান দি সাব্যস্ত কৰিলে প্ৰতিবাদ কাৰ বিৰুদ্ধে মাজুলীত ছাত্ৰ সন্থাৰ প্ৰতিবাদ হ'ব অসম ছাত্ৰ সন্থাৰ আহ্বানত কমলাবাৰী চাৰিআলিত মাজুলী জিলা ছাত্ৰ সন্থাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদকাৰী আছুৰ বিষয়ববীয়া নাগৰিকত্ব সম্পৰ্কীয় গোচৰ বিদেশী ন্যায়াধীকৰণলৈ নপঠিয়াবলৈ জাৰি কৰা অধিসূচনাৰ প্ৰতিলিপি দাহ কৰি প্ৰতিবাদ কৰে তেজপুৰত কা বিৰোধী প্ৰতিবাদ পুৱা ৰাজপথলৈ ওলাই আহিল ছাত্ৰ সন্থাৰ কৰ্মী অসম চৰকাৰে চি এ এ বলবৎ কৰি 2014ৰ 31 ডিচেম্বৰৰ পূৰ্বে অসমলৈ অহা লোকৰ নাগৰিকত্ব সম্পৰ্কীয় গোচৰ বিদেশী ন্যায়াধীকৰণত নপঠিয়াবলৈ অধিসূচনা জাৰি কৰা প্ৰতিলিপি দাহ কৰি জিলা ছাত্ৰ সন্থাৰ প্ৰতিবাদ গহপুৰৰ বিভিন্ন প্ৰান্তৰ ভিতৰুৱা অঞ্চলসমূহত এতিয়া বাট পথৰ দুৰৱস্থাই যাতায়াতৰ দুৰ্ভোগ ভোগাইছে ৰাইজক বৰ চহা লগতে কাৱৈমাৰী কৰ্টেল গাঁও আদি পথসমূহৰ জৰাজীৰ্ণ ৰূপ এয়া যা বৰষুণ দিলে পানীৰ উপচি পৰা পথবোৰৰ নিৰ্মাণ কৰাত বিভাগীয় কৰ্তৃপক্ষ তথা জনপ্ৰতিনিধিয়ে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ ৰাইজৰ অভিযোগ মাজুলী আহাতগুৰিৰ বিলতীয়া ৰাইজৰ খহনীয়া ৰোধৰ চেষ্টা বাঁহ গছ কাটি নদীৰ কাষত পেলাই নিজে গঢ়া খহনীয়া ৰোধৰ চেষ্টা কৰিছে অঞ্চলটোৰ বাসিন্দাই কিছুদিন পূৰ্বে বিধায়ক ভৱন কাম উপস্থিত হৈ খহনীয়া ৰোধৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে কিন্তু আজি ভূপতি কোনো ধৰণৰ ব্যৱস্থা নকৰাত ৰাইজে নিজে হাতে কামে লাগিছে ধেমাজি বানপীড়িতৰ মাজত খাদ্যৰ বাবে হাহাকাৰ পৰিস্থিতি বানবিধ্বস্ত অঞ্চলৰ ৰাইজৰ মাজত বিতৰণ কৰা প্ৰশাসনৰ খাদ্যৰ বাবে এতিয়া বন্দাপৰ দিবলগীয়া হৈছে ধেমাজি বৰুৱা লালুংকাৰ বানাক্ৰান্ত চৰকাৰী সাহায্যৰ বাবে কালভাৰ্টৰ ওপৰতে অপেক্ষা কৰি থাকিবলগীয়া হৈছে বানাক্ৰান্তই এতিয়া বানৰ প্ৰকোপ কমা নাই ধেমাজি ঠায়ে ঠায়ে এডিঙি পৰ্যন্ত পানী ডুব গৈ আছে বহু গাঁও বহু ঠাই ধেমাজি জিলা চাৰিটা ৰাজ্য চক্ৰ 110খনকৈ গাঁও বানৰ কবলত সোমবাৰে বিয়লি এমুঠি চাউলৰ বাবে একেদিনাই বন্দাপৰ দিছে একেদৰে একাংশ বানাক্ৰান্তই ৰাইনৰ প্ৰলয়ংকাৰী বানৰ কবলত ধেমাজি ৰাজচক্ৰ বৰুৱা লালুংগাৰ প্ৰায় 150 পৰিয়াল বিগত 6-7 বছৰ ধৰি বাৰিষাৰ আগমনৰ লগে লগে পাহাৰত এজাক বৰষুণ দিলেই ৰাইন এখন বাঢ়ি আহে পানী টচ টচ কৰি যায় গাঁওখনৰ সকলোৰে ঘৰ বাৰী সোমবাৰে নিশা অহা ধাৰাষাৰ বৰষুণত কৃত্ৰিম বানপানী ডুব গ'ল যোৰহাটৰ বহু ঠাই বহু অঞ্চল বিশেষকৈ যোৰহাট নগৰৰ পৌৰ এলেকাত কৃত্ৰিম বানৰ ফলত জনসাধাৰণৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় কৃত্ৰিম বানত বুৰ গ'ল যোৰহাটৰ 10 নম্বৰ ৱাৰ্ড প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰাত তৰুণ গগৈৰ বাসগৃহ বুৰ গৈ থাকিল পানীত লগতে বিজেপি যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি সিদ্ধাংশু অংকুৰ বৰুৱাৰ বাসগৃহটো সোমাল পানী বান সাহায্য বিতৰণ কৰিবলৈ গৈ হঠাৎ অসুস্থ প্ৰাক্তন সাংসদ বদৰী নাজমৰ শাৰীৰিক অসুস্থতাৰ বাবে কেইবাটাও কাৰ্যসূচী বাতিল কৰাৰ কথা সামাজিক মাধ্যমযোগে জনালে আজমলে মঙলবাৰে ধুবুৰী বিধানসভা সমষ্টিৰ দোগদহৰ আৰু পাটামাৰীত অঞ্চলটোত বানপীড়িতৰ কাষলৈ যোৱাৰ কথা আছিল বদৰী নাজমৰ নগাঁৱৰ আইডঙীয়া বৰিবজাৰত ভয়াৱহ অগ্নিকাণ্ড বি জে ইলেক্ট্ৰিকেল নামৰ দোকানখনত নিশা অগ্নিকাণ্ডত প্ৰায় 5 লাখ টকাৰ সম্পত্তি সম্পূৰ্ণৰূপে ক্ষমা কৰিব যা গৈছে জুইৰ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিট আচলতে জুই লগাৰ সন্দেহ কৰা হৈছে তেজপুৰৰ চিভিল চাৰিআলিত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ মৃত যুৱকজন তেজপুৰ গোটলুগৰ নাছিৰুদ্দিন বুলি চিনাক্ত কৰা হৈছে যুৱকজনে অত্যাধিক মদ্যপান কৰাৰ ফলতে মৃত্যু ঘটাৰ সন্দেহ মাজুলী গড়মূৰ জেনেৰা পথত ভয়ংকৰ পথ দুৰ্ঘটনা দুখন মটৰচাইকেলৰ মাজত হোৱা মুখামুখি সংঘৰ্ষ চাৰিগৰাকী লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে সংকটজনক অৱস্থাত ভৰ্তি তেজপুৰ দোলাবাৰী চাৰিআলিৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী ডাম্পাৰে মহতিয়ালে মটৰচাইকেল আৰোহীক দুৰ্ঘটনা চলিতে মটৰচাইকেল আৰোহীৰ মৃত্যু ঘটিছে মৃত লোকজনৰ পৰিচয় এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই কলিয়াবৰৰ জাপানীজ এনচেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈ দ্বিতীয়গৰাকী লোক বৰ্তমান চিকিৎসাধীন হাতবৰৰ নাহৰ চেলেঙৰ অনিতা দত্ত নামৰ মহিলাগৰাকী জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈছে সম্প্ৰতি মহিলাগৰাকী তেজপুৰ টাইমছ হাস্পতালত চিকিৎসাধীন হৈ আছে উত্তৰ গুৱাহাটীত অবাধ বন ধ্বংস চলিছে উত্তৰ গুৱাহাটীৰ চিলা ৰেঞ্জৰ অধীনৰ দীৰ্ঘেশ্বৰী খণ্ড বন বিষয়া কাৰ্যালয়ৰ অধীনস্থ এলেকা দিনে নিশাই চলিছে পাহাৰ খনন ভুল পথেৰে বনভূমিত বিষয়া সঞ্জয় নাথে খনন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে কাজিৰঙাৰ 715 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অব্যাহত থাকিব যান বাহনৰ কনভয়ৰ ব্যৱস্থা কাজিৰঙা কহৰাত এক সংবাদমেলযোগে কথা সদৰি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই ৰাষ্ট্ৰীয় উদ্যানখনত বান্ধ ৰাখ পাইছে যদিও ৰাষ্ট্ৰীয় ঘাইপথটোত বন্য জীৱ জন্তুৰ অহা যোৱা চলি আছে
কাজিরঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যজন্তু নিৰাপত্তাৰ স্বাৰ্থত প্ৰথম জুলাইৰ পৰাই আৰম্ভ কৰা হৈছিল যান বাহনৰ কনভয়ৰ এটা বিশেষ ব্যৱস্থা আৰু এই পথটোৰে অহা যোৱা কৰা সকলোৰে সহযোগিতাৰ বাবে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে এই ব্যৱস্থা চলি থকা কনভয় ব্যৱস্থাটো চলি থকা পৰ্যন্ত সকলোৰে ধৈৰ্য আৰু সহযোগিতাৰ কামনা কৰিছে ইফালে কাজিৰঙা সঞ্চালকৰ মন্তব্যৰ বিপৰীতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে আন ঘোষণা মঙলবাৰৰ পৰা সাধাৰণভাৱে কাজিৰঙাৰ মাজেৰে চলাচল কৰিব পাৰিব যান বাহন বান পৰিস্থিতি কিছু উন্নত হোৱাৰ পৰিপ্ৰেক্ষিতত বাতিল কৰা হৈছে কনভয় ব্যৱস্থা একজৰিয়ে কথা জানিবলৈ দিছে মুখ্যমন্ত্ৰীয়ে অৱশ্যে নিৰ্ধাৰিত গতিবেগতহে যান বাহন চলিব পাৰিব কনভয় নাথাকিলেও পূৰ্বে জাৰি কৰা সকলো নিয়ম মানি চলাটো বাধ্যতামূলক কিন্তু কঠোৰ যান বাহনৰ ক্ষেত্ৰত যেনে ট্ৰাক আদি কনভয় ব্যৱস্থাৰ মাজেৰেহে যাব পাৰিব কাজিৰঙা চলিত বানৰ সময়ত মৃত্যু হোৱা বন্যপ্ৰাণীৰ সংখ্যা 200 অতিক্ৰম কৰিছে এইদৰে বানত উদ্ধাৰ হৈছে 143টা বন্য জীৱ জন্তু ৰাষ্ট্ৰীয় উদ্যানখনত 233টা বন শিবিৰৰ ভিতৰত 25টা বন শিবিৰৰ যাতায়াত ব্যৱস্থা এতিয়া নাৰেই চলি আছে জোনাইত ৰাইজে উদ্ধাৰ কৰিছে এটা বিৰল প্ৰজাতিৰ লাজুকী বান্দৰ জোনাইৰ মালবুক মিচিং গাঁৱত সোমবাৰে নিশা ৰাইজে উদ্ধাৰ কৰিছে এই লাজুকী বান্দৰটোৰ পিছত স্থানীয় ৰাইজে জোনাই বন বিভাগৰ হাতত উদ্ধাৰ কৰি এই লাজুকী বান্দৰটো কটাই দিয়ে ভয়াবহ সংকটৰ দিশে গতি কৰিছে আমচাং অভয়াৰণ্য অভয়াৰণ্যখনৰ ইক' চেঞ্চিটিভ জোনৰ ভিতৰত প্ৰতিদিনে আৰম্ভ হৈছে বৃহৎ অট্টালিকা নিৰ্মাণৰ কাম কাজ অভয়াৰণ্যখনৰ ইক' চেঞ্চিটিভ জোনৰ ভিতৰত বন্যপ্ৰাণী সংৰক্ষণ আইন অনুসৰি নতুন নিৰ্মাণ কাৰ্য সম্পূৰ্ণকৈ বন্ধ থকাৰ নিৰ্দেশনা জাৰি থকাৰ পিছতো একাংশ সেই নিৰ্দেশনাক অমান্য কৰি আৰম্ভ কৰিছে অট্টালিকা নিৰ্মাণৰ কাম সোণাপুৰৰ ডেৰ মাইলত 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এইবাৰ হাতীয়ে পানী খোৱা জলাশয়ৰ ওপৰত চলিছে অট্টালিকাৰ নিৰ্মাণ কাৰ্য বন্যপ্ৰাণী সংৰক্ষণ আইন অমান্য কৰি অবৈধভাৱে নিৰ্মাণ অট্টালিকাটো লৈ নীৰৱ ভূমিকা গ্ৰহণ কৰিছে বন্যপ্ৰাণী সংৰক্ষণ বিভাগেও হাতাগৰ তেৰ নদী পাৰ সুদৰ পোলেণ্ডৰ পৰা আহি তেজপুৰৰ গেটিকিবাৰীৰ বোৱাৰী হৈছে মেগডালিনা ছ'চিয়েল মিডিয়া যোগেদি চিনাকি হৈ 12 বছৰীয়া প্ৰেমৰ অন্ত তেজপুৰ কেতেকীবাৰীৰ জিষ্ণু প্ৰতিমাৰ সৈতে পৰম্পৰাগত ৰীতি নীতিৰে বিবাহ পাশত আবদ্ধ হ'ল পোলেণ্ডৰ মহিলাগৰাকী বাৰিষা আহিলে জলমগ্ন হৈ পৰে শোণিতপুৰ জিলাৰ 3 নম্বৰ চিতলমাৰী অঞ্চলৰ খেতি পথাৰ অঞ্চলটো জলমগ্ন হৈ থকা কৃষিভূমিসমূহৰ পানী ওলাই যাব পৰা সুব্যৱস্থা নথকাৰ বাবে বাৰিষাৰ সময়ত খেতি কৰিব নোৱাৰে কৃষকসকলে এই সন্দৰ্ভত কৃষকসকলে বিভাগীয় কৰ্তৃপক্ষৰ আৰু বিধায়ক অশোক সিংহালক অৱগত কৰাৰ পিছতো কোনো গুৰুত্ব প্ৰদান কৰা নাই এই অভিযোগ ৰাইজৰ বিগত 16টা দিনে বন্ধ হৈ আছে উত্তৰ গুৱাহাটী মধ্যমখণ্ড পাৰঘাট ফেৰী সেৱা ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ হৈ থকাৰ বাঢ়ি থকাৰ বাবে জল পৰিবহণৰ বিভাগে বন্ধ কৰি ৰাখিছে ফেৰী সেৱাৰ চলাচল ফেৰী সেৱা বন্ধ হৈ থকাৰ বাবে বহু সমস্যাৰ সন্মুখীন হৈছে যাত্ৰীসকল মেৰাপানী চৰকাৰী চিকিৎসালয়ত এজন চিকিৎসকে চলাইছে চিকিৎসা সেৱা গোলাঘাট জিলাৰ মেৰাপানী দৈয়াং বৃহৎ এলেকাটোত অৱস্থিত মেৰাপানী চৰকাৰী চিকিৎসালয়ত ভাল বিভাগীয় চিকিৎসক যাৰ বাবে মেৰাপানী বৃহৎ অঞ্চলটোত চিকিৎসকৰ অভাৱৰ বাবে ৰোগীসকলে শাৰী পাতি ৰৈ থাকিবলগীয়া হৈছে কেৱল ইমানেই নহয় দৈয়াঙত শিশু প্ৰসূতি বিভাগৰ বিভাগীয় চিকিৎসক নথকাৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে শীঘ্ৰে মেৰাপানী সামূহিক চিকিৎসালয়ত প্ৰতিদিনে 2জনকৈ চিকিৎসক শিশু প্ৰসূতি বিভাগৰ চিকিৎসক আৰু এক্স-ৰে সুবিধা কৰি দিবলৈ চৰকাৰক দাবী তুলিছে গোলাঘাট চুটীয়া ছাত্ৰ সন্থাৰ লগতে অঞ্চলবাসী ৰাইজে ভেটাপাৰা খাংকাৰ মূল ৰাজপথত অবৈধভাৱে বহা মাছৰ বজাৰৰ বিৰুদ্ধে হাতীগাঁও থানাত এজাহাৰ দাখিল হৈছে সদৌ অসম একত্ৰিত যুৱ পৰিষদে দাখিল কৰিছে এজাহাৰ সংবাদমেলত এই কথা ঘোষণা কৰে কাহিপাৰাস্থিত নৰ্থ ইষ্ট পাব্লিক বিদ্যালয়ত গ্ৰীষ্মকালীন চিত্ৰাংকন কৰ্মশালা বেলতলা ছাত্ৰ সন্থা আৰু দক্ষিণ গুৱাহাটী আঞ্চলিক ছাত্ৰ সন্থাৰ সহযোগত আয়োজন কৰা হৈছে কৰ্মশালাখিনি আৰু কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰা হয় মাত্ৰ 2000 টকা মূলধন হিচাপে লৈ বেবেজিয়াৰ ক্ষুদ্ৰ ব্যৱসায়ী জিতুল চন্দ্ৰ দাসে সফলতাৰ বাট দেখুৱাইছে বেবেজিয়াৰ কেডি শীৰ্ষক হোটেল প্ৰতিষ্ঠান ব্যৱসায় আৰম্ভ কৰি যুৱকগৰাকীয়ে মুকলি কৰিছে ক্ৰিয়াঞ্চ নামৰ এটা এখন আন এক অত্যাধুনিক হোটেলো শোণাপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত বিষাক্ত পাৰ্থেনিয়াম সৌন্দৰ্য বৰ্ধন আৰু পৰিৱেশ প্ৰাণবন্ত কৰিবৰ বাবে ৰোপণ কৰা গছৰ মাজত বাঢ়িছে পাৰ্থেনিয়াম আৰু শোণাপুৰৰ পৰা উপাতনি পৰ্যন্ত এই পথৰ অংশখিনি বিষাক্ত পাৰ্থেনিয়ামেৰে ভৰি পৰিছে 17 বছৰৰ পিছত পুনৰ মুকলি হৈছে ট্ৰাইবেল গেষ্ট হাউচ 1 কোটি টকা ব্যয় সাপেক্ষে পল্টন বজাৰ মুকলি কৰা হৈছে ট্ৰাইবেল গেষ্ট হাউচ মঙলবাৰে মন্ত্ৰী ডাঃ ৰণোজ পেগুৱে মুকলি কৰিলে ট্ৰাইবেল গেষ্ট হাউচ সমগ্ৰ বিশ্বজুৰি 16 জুলাইৰ দিনটো বিশ্ব সৰ্প দিৱস ৰূপে পালন কৰা হৈছে তেজপুৰতো সৰ্প বান্ধ সৰহ বৰ্গটকী টীমৰ উদ্যোগত পালন কৰিছে বিশ্ব সৰ্প দিৱস বিপুৰা কলেজলৈ স্বায়ত্তশাসন কলেজৰ স্বায়ত্তশাসিত কলেজৰ স্বীকৃতি 2024-25 শিক্ষাবৰ্ষৰ পৰা 33-34 চনলৈকে 10 বছৰৰ বাবে UGCৰ 7.5 নম্বৰ দফা অনুযায়ী ঐতিহ্যমণ্ডিত মহাবিদ্যালয়খনলৈ স্বায়ত্তশাসিত কলেজৰ মৰ্যাদা নলবাৰীৰ জাপানীজ এনচেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ জিলাখনৰ বৰ্তমানলৈকে জাপানীজ এনচেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত 40 গৰাকী লোক জাপানীজ এনচেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটিছে এগৰাকী লোকৰ
কেৰালাৰ কান্নুৰত এগৰাকী আৰক্ষী বিষয়াক উদ্ভণ্ডালি দেখুৱাই হেৰুৱালে চাকৰি। এটা পেট্ৰল পাম্পত আৰক্ষী বিষয়াজনে নিজৰ বাহনখনত তেল ভৰাই টকা নিদিয়াৰ বাবে আগভেটি ধৰিছিল পেট্ৰল পাম্পটোৰ এগৰাকী কৰ্মচাৰী। এই ঘটনাত অভব্য আচৰণ আৰক্ষী বিষয়াজনৰ কৰ্মচাৰীগৰাকীক মুখতিয়াই নিয়াৰ দৃশ্য বন্দী হৈছে কেমেৰাত। মুম্বাই এক্সপ্ৰেছ হাইৱেৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা। এখন দ্ৰুতবেগী যাত্ৰীবাহী বাছে ট্ৰেক্টৰত খুন্দা মৰাৰ ফলত চাৰিগৰাকী লোকৰ মৃত্যু ঘটিছে, লগতে কেইবাগৰাকীও আঘাতপ্ৰাপ্ত হৈছে। আহতসকলক সমীপৰে চিকিৎসালয়ত ভৰ্তি। জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ। সেনাৰ দললৈ লক্ষ্য কৰি সন্ত্ৰাসবাদীৰ নিৰ্বিচাৰ গুলীচালনা। ডোডা জিলাৰ ডেচা বনাঞ্চলত এই ঘটনা, য'ত সেনাৰ এগৰাকী বিষয়াসহ আন তিনিগৰাকী জোৱান নিহত। সোমবাৰ নিশা প্ৰায় 9 বজাত সেনাৰ এই দললৈ লক্ষ্য কৰি ভয়ংকৰ আক্ৰমণ আৰম্ভ হৈছিল। ভাৰতীয় সেনা আৰু জম্মু কাশ্মীৰ আৰক্ষীৰ এক যৌথ অভিযানৰ সময়তে আত্মগোপন কৰি থকা সন্ত্ৰাসবাদীৰ দলটোৱে অতৰ্কিতে আক্ৰমণ আৰম্ভ কৰিছিল। বিহাৰৰ বিআইপি পাৰ্টীৰ অধ্যক্ষ মুকেশ চাহানীৰ পিতৃক হত্যা কৰা হৈছে অতি নৃশংসতাৰে। জিতেন চাহানী নৃশংসভাৱে হত্যা। ঘৰৰ ভিতৰতে ক্ষতবিক্ষত অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে। চোকা অস্ত্ৰৰে নৃশংসভাৱে হত্যা কৰা হৈছিলে। আততায়ীৰ প্ৰাণঘাতী আক্ৰমণৰ পিছত পুনৰ জনতাৰ মাজলৈ আমেৰিকাৰ ৰাষ্ট্ৰপতি প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প। আৰু সোমবাৰে নিশা ৰিপাব্লিকান পাৰ্টীৰ নেশ্যনেল কনভেনশ্যনত কাণত বেণ্ডেজ লৈ উপস্থিত থাকি ভাষণ দিলে ডনাল্ড ট্ৰাম্পে। ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Nikut Sadha.